Hello guys, this is your Rapi Ben. Welcome to my YouTube channel Rapi Blog. So guys, আজি দে মানে আপোনাক থাম্বনেল হি গম পাইছে ভিডিওটো কি হবো আমাৰ তাৰ মানে ইডুকি আৰু সববাৰ আমাৰ খেলা এখন হয় ক্রিকেট তো এবাৰ আমি খেলাৰ কাৰণে পুৰা প্ৰিপেয়াৰ হৈ আছো আৰু আগালি আছে খেলা এটো ব্লগতে গোটেইখিনি হৈ যাব আৰু ইপিনি সববাৰ আমি প্ৰথম আমাৰ বেনাৰ লঞ্চ বৰ্তমান কৰিছো আমাৰ কেমেৰামেন হল আগদা ইপিনি সববাৰ আমাৰ ইডুকি আৰু পুৰা বেনাৰ লঞ্চ হৈ আছে তাৰ মানে এইখিনি কিবা কিবি আছে আৰু লগতে এতিয়া তাৰ মানে আমি বক্স তাৰ মানে ডিজে বক্স যোৱা বছৰ গম পাইছে কি হল তো সেইটো কাৰণে তাৰ মানে এবাৰ ডিজে বক্স এতিয়া চাব যাম আৰু লগতে আমাৰ আছে খেলাখন যোনে মানে গোটেইখিনি মেনেজ কৰিব বা তেখেতে গোটেইখিনি হেৰি কৰিব তো ভাৰ্গৱ দা আছে আমাৰ লগত আৰু ভাৰ্গৱ দা তুমি খেলাখন মানে হয় কেনেকুৱা পাইছা তাৰ মানে এক্সাইটেড তুমি ঠিকে আছে আৰু আমাৰ ভাৰ্গৱ দা নৰ্মেল নহয় মানে আমাৰ ভাৰ্গৱ দাই পুৰা টাইগাৰৰ তাৰমানে হেৰি কৰে ন তো দুটামান আমি ডাইলগ অলপমান শুনিম টাইগাৰ কিবা দুটামান কৈছে ক জোৰে ক क्या गाड़ी है सत्तू आज नहीं मेरे से आज नहीं सोचे बच्चे के समझ नहीं तो एरे का देखिले हमार भागवत रे इतिया आमी हिमांशु दा आरो मोजाम रिप्ता इबिने आइजो ठीक है तो तेलो पैसे दिसे ना हमार ओ तेलो पैसे 30 টাকা দিছে বলি স্যার বলি স্যার আমার 30 টাকা দিছে 30 টাকা ভরা আরো গাইছে রে কই রিপ্তা আরো মই ইতে যাই আছো তার মানে পুরো ডিজে তো সবার কাম নাই ইতে পুরো ডিজে বিছিলা লাগবো ওর আছে তার মানে মাইক সাইকু লাগবো আরো মেইন কথা তো হইছে কি ডিজে আছে কিন্তু তো গাইজ তাৰমানে এতিয়া দোকানখন বন্ধ তো সেইকাৰণে ভাবিছো এতিয়া আমি ছাৰৰ লগত একেলগে গধূলি আহিম তো গাইজ এতিয়া আমাৰ এইখিনি আছে ভাৰ্গৱ দা আৰু ভাৰ্গৱ দাই তাৰমানে অলপমান আমাক চুইং বল কেনেকে মাৰে আৰু তাৰমানে বেটিং কেনেকে কৰে অলপ টাইম তাৰমানে দেখাই দিব আৰু বুজাই দিব দেখাই দে তো একবাৰ ভাৰ্গৱ দা দিয়া তো গাইজ এতিয়া আমি আহিছো ট্রফি সফি চাব তো সাইডা কি কি লো আমি এই গিলা লো 1200 বাউ পর গিতে লা এই টিটি গেল পরে সেই এক কন্টা মত পর একবার এই চুলো একবার এই চুলো পয়সা নাই ইয়া এই এটা ভাল লাগে নাম বেশি কই রোগী রাখি দই দে প্রত্যেক বছরে আমি একটা ভাল স্পোর্টস ইভেন্ট হোক বা স্টুডেন্টের কারণে যি করবো পারে আমি করার কারণে যেখানে কষ্ট করবো আমি করে যাম তাতে যদি স্টুডেন্টখানে আগ্রহ থাকে এটা আমি এনেকুৱা কৰা নাই সেইকাৰণে গৰম বন্ধ পাতিছোঁ যাতে স্টুডেন্ট বন্ধ আছে মানে ঘৰত বহি বহি সেই কৰি থাকিব সেইকাৰণে অলপ ফিজিকেল এডুকেশ্যন হ'ব তাৰপিছত সিহঁতৰ সেইটো হ'লে ভাল খেলাখন এটা চবেই ভাল পোৱা বস্তু সেইকাৰণে আমি হেৰি কৰিছোঁ আই হোপ চবেই যাতে ভাল পায় আৰু আৰু ঠিক আছে এতিয়া আমি অলপমান গোষ্ঠ এটা দিছোঁ গাইজ এতিয়া বৰ্তমান বাজি আছে ৰাতিপুৱা 5:40 আৰু এইপিনে চাওক না এটা মানুহ নাই তো গাইজ তাৰমানে এতিয়া বাৰ্মিছিলক গেলি আহিলোঁ তাৰমানে যোৱাকালি গধূলি তাৰমানে আমি ঠিক কৰি গৈছিলোঁ দাদাটোক তাৰমানে কৈছিলোঁ যে অলপমান মানে ফিল্ডখানত অলপ পানী আছিল সেইখিনি অলপমান চাফা কৰি দিব দিছিলোঁ আৰু লগতে অলপ ফিল্ডখানো অলপ চাফা কৰিব দিছিলোঁ ফিল্ডখান এতিয়া বাৰু পূৰা চাফা কৰি দিছে এতিয়া তাৰমানে এইগিলাত তাৰমানে কি গৰুবিলাক আহি পেলাই তাৰমানে হেৰি কৰি থৈ যায় তো সেইটো কাৰণে তাৰমানে এইগিলাতো লেতেৰা হৈছিল এইগিলা এতিয়া ধুনীয়া কৰি দাদাজনে মুচি আছে তো সেইগিলাখান তাৰমানে কৰিব লগা আছে আৰু অলপমান অটকাকে আৰু তো এতিয়া পুৱাই কৰি পেলাই চেছ কৰি থৈ দিম বুলি কৈছে বাকী আমি এতিয়া অলপ আৰু মোটামুটি এতিয়া বাজি এতিয়া 5:30 বাজিল না তো এতিয়া অলপ দেৰি আছে আমি অলপ দেৰিকৈ আহিম তো অলপমান দাউৰি ৰ'ব ইয়াতে দুইটা অকণমান দাউৰি পেলাই ঘৰত যাওঁ তাৰমানে এতিয়া দেৰি হ'ল নেকি
এক ঘন্টা মান হলনে আপনার? ও পাঁচটার আগতে আহিবলা কৰি আছে দেখ। ঠিকে আছে, আমি অলপ দেরিকে আহিম দেখ ন, মানে চাবা আহিলো একবার, অলপ খোজ কাঢ়লো, ঠিক আছে। আপনি এটা কাম করবো হলে উনুক ইখিনটি আর প্লাস্টিক কিন্তু অলপমান চাফা কর দিব। আজি কিন্তু আমার ইভেন্ট ম্যানেজার আমার এইটুকু বাইক ক্রিকেট বোঝা আছে, মানে যেগুলো ইভেন্ট থাকে ডাঙর ডাঙর ইভেন্ট সব চলি চলি পুরো একদম একফল পরে বহে গেছে, আর এইপিনে চাব পারে পুরো তাতেও রেডি, পুরো একদম টেনশন লোক লাগা নাই। তাৰমানে ভিডিঅ'টো নিদিয়া কথা আছিল, তাৰমানে আপোনালোকে লাষ্টৰ এণ্ডিং ফালে দেখিলে যে মেইন মেইন গোটেইখিনি খেলাত তাৰমানে ভিডিঅ' কৰা নগ'লে, কাৰণ তাৰমানে কি মোবাইলৰ ষ্ট'ৰেজো কম আছিল আৰু লগতে খেলাখনো মানে তাতে বহুতখিনি কিবা কিবি কৰি থকা গৈছিল, তো সেইটো কাৰণে তাৰমানে সেনেকৈ ভিডিঅ' কৰা নগ'লে। তো ভাবিছিলোঁ ভিডিঅ'টো আপলোড নকৰোঁ, তাৰপিছত চালোঁ আৰু বহুতেই সুধি হৈছিল আৰু মই কেনেকুৱা ভিডিঅ'টো আপলোড কিয় কৰিছোঁ, কাৰণ এইটো এটা মেমৰিজ থাকি যাব। তো সেইটো কাৰণে ভাবিলোঁ যে ভিডিঅ'টো আপলোড কৰি দিওঁ, আৰু প্ৰায় ছয় সাত মিনিটৰ ভিডিঅ'টো হৈছে। যদি এইখিনিলৈকে চাইছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবখিনি কৰি থৈ দিব, আৰু নেক্সট ভিডিঅ' কেনেকুৱা টাইপ লাগে কমেণ্ট কৰি দিব।